নমস্কাৰ সকলোলৈকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পাৰ্চেণ্টাইল কেনেকৈ গণনা কৰা হয় সেই সম্পৰ্কত। বৰ্তমান অৱস্থাত যিহেতু UGCৰ যিবিলাক পৰীক্ষা হয়, বিশেষকৈ নেট এক্সাম, এই নেট এক্সামত এছিষ্টেণ্ট প্ৰফেচৰ, JRF বা PhD এই তিনিওটা কেটেগৰীৰ বাবে পাৰ্চেণ্টাইল উলিওৱা হয়। পাৰ্চেণ্টাইলটো কেনেকৈ নিৰ্ণয় কৰে সেই সম্পৰ্কত খোকোজা বহুতৰে আছে। আৰু সাধাৰণ যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকলে ভৱিষ্যতে UGC নেট দিব, তেওঁলোকৰ বাবেও যিহেতু যথেষ্ট গুৰুত্বপূৰ্ণ হয় পাৰ্চেণ্টাইল উলিওৱাৰ পদ্ধতিটো। ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যনৰ নেট এক্সামত কেনেকৈ পাৰ্চেণ্টাইল নিৰ্ণয় কৰা হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। UGCৰ যি নেট পৰীক্ষা অনুষ্ঠিত হয়, তাত সাধাৰণতে বিভিন্ন শ্বিফ্টত পৰীক্ষাবিলাক অনুষ্ঠিত হয়। প্ৰতিটো শ্বিফ্টৰে কুৱেশ্যন পেপাৰ বেলেগ বেলেগ হয়, মানে কিছুমান কুৱেশ্যন পেপাৰ কঠিন হয় আৰু কিছুমান তুলনামূলকভাৱে সহজ হয়। সেয়েহে NTA মানে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে নৰ্মেলাইজেশ্যন এটা প্ৰচেছ ব্যৱহাৰ কৰে, যাতে সকলোৰে বাবে ফলাফলটো নিৰপেক্ষ হয়। পাৰ্চেণ্টাইল মানে হ'ল যিসকল কেণ্ডিডেট থাকিব, সেই কেণ্ডিডেটসকলৰ মাজৰ পৰা তুলনামূলকভাৱে যিসকলে ভাল কৰিব সেইসকলক বাছি উলিওৱা এটা পদ্ধতি। এতিয়া পাৰ্চেণ্টাইলৰ ফৰ্মুলাটো কি তোমালোকে চাই লোৱা। পাৰ্চেণ্টাইলটো হ'ল নাম্বাৰ অফ কেণ্ডিডেটছ হু স্ক'ৰ্ড ইকুৱেল অৰ লেছ দেন ইয়ৰ স্ক'ৰ ডিভাইডেড বাই টোটেল নাম্বাৰ অফ কেণ্ডিডেটছ ইনটু 100। কেণ্ডিডেটজনে যিটো নম্বৰ পাইছে সেই নম্বৰৰ সমান কিমান ষ্টুডেণ্টে পাইছে বা তাতকৈ তলত কিমান ষ্টুডেণ্টে পাইছে। ফৰ্মুলাটো আমি এটা উদাহৰণৰ জৰিয়তে তোমালোকক দেখুৱাই দিছোঁ। ধৰি ল'লোঁ ছ'চিয়লজি বিষয়ত অল অভাৰ ইণ্ডিয়াত 50,000জন কেণ্ডিডেটে পৰীক্ষা দিছে। 50,000ৰ ভিতৰত এজন ছাত্ৰই যিটো নম্বৰ পাইছে সেই নম্বৰটোৰ সমান বা তাতকৈ কম নম্বৰ 45,000জনে পাইছে। যেতিয়া আমি পাৰ্চেণ্টাইল উলিয়াম, তেতিয়া পাৰ্চেণ্টাইল উলিয়াওঁতে আমি কি কৰিম, কিমানজনে নিৰ্দিষ্ট ছাত্ৰজনৰ সমান নম্বৰ পাইছে বা তাতকৈ কম নম্বৰ পাইছে আমি সেইটো চাম। নেট পৰীক্ষাত সৰ্বমুঠ নম্বৰ আহে 300। এই 300 নম্বৰৰ ভিতৰত আমি ধৰি ল'লোঁ এজন ছাত্ৰই 200 নম্বৰ পাইছে। 200 নম্বৰ বা 200 নম্বৰতকৈ কম পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ল 45,000। গতিকে আমি পাৰ্চেণ্টাইলটো যেতিয়া উলিয়াম তেতিয়া 45,000 ডিভাইডেড বাই 50,000 হ'ব ইনটু 100 আৰু উত্তৰটো হ'ল 90%। মানে ছাত্ৰজনে 90 পাৰ্চেণ্টাইল পাইছে। এনেকৈয়ে পাৰ্চেণ্টাইলটো উলিওৱা হয়। আজিলৈ ধন্যবাদ।